হেল্ল' ফ্ৰেণ্ড জব এপ্লাই ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধুসকল অংগনবাদী বিভাগত নতুনকৈ ভেকেঞ্চি ওলাই আহিছে চাৰিটা বিভাগৰ ক্ষেত্ৰত অংগনবাদী ছুপাৰভাইজাৰ অংগনবাদী হেল্পাৰ অংগনবাদী মিনি ৱৰ্কাৰ অংগনবাদী ৱৰ্কাৰ চাৰিটা বিভাগৰ ক্ষেত্ৰত নতুনকৈ ভেকেঞ্চি মুকলি হৈছে পদ মুকলি হৈছে সকলো জিলাৰ ক্ষেত্ৰত অসম ৰাজ্যতে মুকলি হৈছে এইসমূহৰ পথ আপোনালোকে যদি অংগনবাদী চাকৰি কৰিম বুলি বহুকেইদিন ধৰি অপেক্ষা কৰি আছে অসমত যিহেতু অংগনবাদীৰ ক্ষেত্ৰত এতিয়ালৈকে এপ্লাই কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই বহুত দিনৰ পৰাই বন্ধ হৈ আছে অংগনবাদী চাকৰিৰ ক্ষেত্ৰত আবেদন কৰা প্ৰক্ৰিয়াটো এই ক্ষেত্ৰত প্ৰতিখন গাঁৱৰ পৰা প্ৰতিখন জিলাৰ অধীনত নিয়ুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব অসমত এই ক্ষেত্ৰত নতুনকৈ এটা নটি ন'টিফিকেশ্যন ওলাইছে লগতে এপ্লাইৰ ফৰ্ম ওলাইছে অনলাইন আৰু অফলাইনত দুটা মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব পাৰিব এই ক্ষেত্ৰত যদি আপুনি অফলাইনত আবেদন কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এটা স্পেচিয়েলি ফৰ্ম ওলাইছে সেই ফৰ্মটো আপোনালোকে আপোনালোকে ফিল আপ কৰাৰ পিছত জমা দিব লাগিব তথা কোনটো এড্ৰেছত আপোনালোকে চেণ্ড কৰিলে সেই ফৰ্মটো একচেপ্ট হ'ব নহ'লে আপোনালোকৰ যিটো এপ্লিকেশ্যন ফৰ্ম ৰিজেকশ্যন হোৱাৰ সম্ভাৱনা আছে এই ক্ষেত্ৰত আপোনালোকে অফলাইন আৰু অনলাইন দুয়োটা মাধ্যমতে আবেদন কৰিব পাৰিব তথা ন'টিফিকেশ্যনত বহু কিছুমান নতুনকৈ সুবিধা সংযোজন কৰিছে অসম চৰকাৰে অংগনবাদীৰ ক্ষেত্ৰত চৰকাৰে গুৰুত্ব প্ৰদান কৰিছে কিয়নো অংগনবাদী কৰ্মীসকলে বহুতো সমাজ কল্যাণমূলক কাম কাজ কৰি থাকে তেওঁলোকৰ বাবে যিবোৰ দৰমহা দিয়া হৈছিলে আগতে পূৰ্বৰ যিটো দৰমহা দিয়াৰ নিৰিখ আছিল মাহিলী সেই নিৰিখটো সলনি কৰি এইবাৰ নতুনকৈ বৃদ্ধি কৰিছে অসম চৰকাৰে আপোনালোকে যিসকলে অলৰেডি অংগনবাদী চাকৰি পাইছে তেওঁলোকে যিটো দৰমহা পাই আছিল পূৰ্বতে তেওঁলোকৰ বাবে এতিয়া দৰমহা বৃদ্ধি হ'ব লগতে এইবাৰ যিসকলে নতুনকৈ আবেদন কৰিব তথা ইয়াতে অংগনবাদী চাকৰি পাব তেওঁলোকে ইয়াতে নতুনকৈ দৰমহাৰ যিটো নিৰিখ সলনি কৰিছে সেই নিৰিখৰ অধীনত আপোনালোকে আগতকৈ আগৰ তুলনাত বেছিকৈ দৰমহ লাভ কৰিব মানে যিটো পোন্ধৰশ পোন্ধৰশকৈ দিয়া হৈছিল ৱৰ্কাৰসকলক তেওঁলোকক ইয়াতে কিমানকৈ দিব তাৰপিছত ইয়াতে যিসকল ছুপাৰভাইজাৰত তাৰপিছত যিসকলে হেল্পাৰ তেওঁলোকৰ বাবে যিটো আগতে দৰমহা দিয়া নিৰীক্ষা সবিশেষ নটিফিকেশ্যনটো ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো অনুগ্ৰহ কৰি প্ৰথমৰ পৰা শেষলৈকে চাই ল'ব যিসকলে অংগনবাদী চাকৰি কৰিম বুলি আশা কৰে যিসকলে অংগনবাদী চাকৰি কৰিম বুলি আশা নকৰে তেওঁলোকে এই ভিডিঅ'টো স্কিপ কৰিব পাৰে অৰ্থাৎ যিসকল ল'ৰা ছোৱালী ইয়াতে অংগনবাদীত নিজৰ গাঁওখনতে চাকৰি কৰিম বুলি আশা কৰে তেওঁলোকে ইয়াতে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে ল'ব ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব বন্ধুসকল এতিয়া বেছিকৈ শ্বেয়াৰ কৰি সকলোকে জনাই দিব গতিকে হওক বেছি অনুষ্ঠানকৈ যিটো ন'টিফিকেশ্যন আহিছে আলোচনা কৰোঁ এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে থকা বেলাইকনটো প্ৰেছ কৰক বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে ওপৰত চাব এটা বেল আইকন আহিছে ইয়াতে প্ৰেছ কৰি দিয়ক বেল আইকনটো প্ৰেছ কৰিলে আপোনালোকে ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিব যদি কোনোবাই এতিয়ালৈকে বেল আইকনটো প্ৰেছ কৰা নাই সোনকালে প্ৰেছ কৰি লওক ধন্যবাদ বন্ধুসকল অংগনবাদীৰ ক্ষেত্ৰত যিটো নতুনকৈ ন'টিফিকেশ্যন ওলাই আহিছে অসম চৰকাৰৰ পৰা ইয়াতে আপোনালোকে হেডলাইনটো দেখিবলৈ পাইছে গভৰ্ণমেণ্ট অফ আছাম ডিৰেক্টৰ অফ ছ'চিয়েল ৱেলফেয়াৰ আছাম উজানবাজ গুৱাহাটী একৰ পৰা আহিছে এই নটিফিকেশ্যনটো দেখিবলৈ পাইছে টেম্প'ৰাৰী কণ্ট্ৰাকচুৱেল পজিশ্যন নন গভমেণ্ট ইউনিচিফ ফাণ্ডেড এড ডিৰেক্টৰ অফ স্কুল ৱেলফেয়াৰ ইয়াতে আপোনালোকে অংগনবাদীৰ ক্ষেত্ৰত নিয়ুক্তি লাভ কৰিব নতুনকৈ ইয়াত আপোনালোকে দেখিবলৈ পাইছে সেইটো অকল ইয়াতে দেখিবলৈ পাইছে টেম্পৰাৰী কণ্ট্ৰাকচুৱেল পজিশ্যনত আপোনালোকে জব পাব প্ৰথমতে টেম্পৰাৰী কণ্ট্ৰাকচুৱেল বেচিছত আপোনালোকে এপইণ্টমেণ্ট লাভ কৰাৰ পিছত পৰৱৰ্তী সময়ছোৱাত পাৰ্মানেণ্ট জব হিচাপে ল'ব পাৰিব ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট অফ আছামত নটিফিকেশ্যনটো ভাল ধৰণে চাই ল'ব তাৰপিছতে মই যিটো ইম্পৰ্টেণ্ট পইণ্ট ইম্পৰ্টেণ্ট পইণ্টলৈ গৈ আছোঁ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে ইয়াতে কোনটো এড্ৰেছত আপোনালোকে চেণ্ড কৰিব লাগিব অফলাইনৰ যিটো ফৰ্ম দিয়া হৈছে মই ফৰ্মটো আপোনালোকক ভিডিঅ'টোত দি দিম আপোনালোকে প্ৰথমতে এইটো কথা মনোযোগ দি শুনিব ইয়াতে আপোনালোকে দেখিবলৈ পাইছে এড্ৰেছ টু বি ছাবমিশ্যন এপ্লিকেশ্যন ইয়াতে আপোনালোকৰ তলত দেখিবলৈ পাইছে এইটো হৈছে আপোনালোকৰ বাবে অফলাইনৰ ফৰ্ম এই ফৰ্মটো আপোনালোকে ফিল আপ কৰিব ইয়াতে এপ্লিকেশ্যন ফৰ্ম দেখিবলৈ পাইছে ৰিচেণ্ট কলৰ পাছপৰ্ট চাইজ ফটোগ্ৰাফ ইয়াতে লাগিব টু কপিছ তাৰপিছত দেখিবলৈ পাইছে নেম অফ দি প'ষ্ট ফৰ এপ্লাই ফুল নেম কেপিটেল লেটাৰছত লিখিব আপোনাৰ নেমটো তাৰপিছত ফাদাৰ্ছ নেম মাদাৰ্ছ নেম হাজবেণ্ড নেম অথবা ৱাইফ নেম নেশ্যনেলিটি তাৰপিছত এড্ৰেছ লিখিব পাৰ্মানেণ্ট এড্ৰেছ ইমেইল আইডি মোবাইল ফোন নম্বর তারপর টেলিফোন নম্বর লিখবো ডেট অফ বার্থ অন ফার্স্ট জানুয়ারি টু থাউজেন্ড টুয়েন্টি ইয়াতে এক জানুয়ারি দুহাজার বিশ সনত আপোনালোকৰ বয়স ঔো বছর হব লাগবে আপোনালোকে আপনাদের আবেদন করব নব তার তলত দেখেছে ডিটেলস এডুকেশনাল কোয়ালিফিকেশন আপোনালোকে কি কি কোয়ালিফিকেশন কি কি ডিপ্লোমা ল্রত ইয়াতে সবিশেষ উল্লেখ লাগিব এক্সাম পাস কিমান পাস করেছে ইনস্ট্রাকশন অথবা ইউনিভার্সিটি কোনটো ইউনিভার্সিটির অথবা প্রাইভেট সেক্টর ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছেনে গপ ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিছে সেইটো ইয়াতে উল্লেখ কৰিব লাগিব ছাবজেক্ট ষ্টাডিত ইয়াতে আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰিছে তেতিয়াহ'লে ইয়াতে উল্লেখ কৰিব পাৰে অথবা যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেতিয়াহ'লে ইয়াতে উল্লেখ কৰিব পাৰে তাৰপিছতে ডিউৰেশ্যন ষ্টাডি ইয়াৰ অফ পাছিং কিমান পাৰ্চেণ্ট মাৰ্ক পাইছে ইয়াতে আপোনালোকে মাৰ্ক মাৰ্কৰ পাৰ্চেণ্টটো উল্লেখ কৰিব তাৰপিছত ইয়াতে আপোনালোকে ছিৰিয়েল নম্বৰৰ হিচাপে আপোনালোকে এইখিনি ফিল আপ কৰিব তাৰপিছত তলত দেখিবলৈ পাইছে ডিটেইলছ অফ প্ৰফেচনেল টেকনিক্যাল এডুকেশনাল কোয়ালিফিকেশন ইত্যাদি আপনাদের কি কি বেগ কিবা ডিপ্লমা কৰিছিল নেকি সেই ডিপ্লোমার বিষয়ে ইয়াতে উল্লেখ করবো এক্সাম পাস কি ডিপ্লোমা পাস কৰিছে ইনস্টিটিউশন ইউনিভার্সিটি ইয়াতে কোনটো ইউনিভার্সিটি অথবা ইনস্টিটিউশনের পরে পাস করেছে সেই বিদ্যালয়ৰ নাম অথবা ইনস্টিটিউশনের নামটো উল্লেখ করব সাবজেক্ট ইাডি ডিউরে্যান ই্টাডি ইয়াৰ অফ পাশিং মার্কস ইয়াতে এক ধরনের উল্লেখ কৰিছে তল এটা তলত ইয়াতে লাস্ট পেজটো দেখবলে পাইছে 12 নম্বর পয়েন্টত ডিটেইলস অফ এক্সপেরিয়েন্স ক্যান্ডিডেট আর এডভাইস টু ফিল আপ দিস কলম কেয়ারফুলি ইত্যাদি আপনাদের এই ফর্মটা 12 নম্বর পয়েন্টত অতি মনোযোগ দি ফিল আপ করব যাতে কোনো ধরনের ভুল হয় নেম অফ অর্গেনাইজেশন পোস্ট হিল পে স্কেল ডিউরেশন অফ সার্ভিস ফর্ম টু নেচার অফ অ্যাপয়েন্টমেন্ট হোয়াদার রেগুলার অর ফুল টাইম পার্ট টাইম ই আপনাদের ফুল টাইম জব কৰিছিল নেকি ক'ৰবাত অথবা পাৰ্ট টাইমত যদি ক'ৰবাত জব কৰিছিল তেতিয়াহ'লে ইয়াতে আপোনালোকে ফিল আপ কৰিব লাগিব যি অংগনবাদী বিভাগৰ ক্ষেত্ৰত বহুতো পদ আছে য'ত ইয়াতে মানে টেম্প'ৰোৰী হিচাপে কিছুমান ঠিকা ভিত্তিক কাম কৰি থাকে বহুতো ল'ৰা ছোৱালী দেখা যায় যে তেওঁলোকে ঠিকাভিত্তিক হিচাপে কাম কৰি থাকে যদি আপোনালোকে তেনেকুৱা কাম কৰিছিল তেতিয়াহ'লে ইয়াতে উল্লেখ কৰিব তাৰপিছত ইয়াতে তেৰ নম্বৰত এনিয়া দা ৰিলেভেণ্ট ইনফৰমেশ্যন ইয়াতে যদি কিবা আৰু বেলেগ ইনফৰমেশ্যন আছে আপোনালোকৰ হাতত তেতিয়াহ'লে আপোনালোকে উল্লেখ কৰিব লাগিব যদি কিবা পোস্ট এপ্লাই কৰিছিলে এই বিভাগৰ ক্ষেত্ৰত তেতিয়া উল্লেখ কৰিব পাৰে 14 নম্বর ডিক্লেয়ার ইতে আপোনালোকে ডিক্লেশন কৰিব যেটো আপোনালোকে ইনফৰমেচন ফিল আপ কৰিলে এই ফৰ্মত ফিল আপ ইনফৰমেচন ইনফরমেশন কিন্তু সত্য ৰাইট বুলি ইয়াতে আপোনালোকে নিজে সিগনেচার কৰি দিব লাগিব যাতে কোনো ধৰণৰ ভুল ইনফরমেশন ইনক্লুড নয় তারপর তলত দেখিব প্লেস ডেট সিগনেচার অফ দি এপ্লিকেন্ট ইয়াত আপোনালোকে সিগনেচারটা মাৰিব ডেট লিখিব প্লেস কোড কোনটো ঠাইৰ পৰা আপোনালোকে বিলং কৰে সেইটো ঠাইৰ নাম লিখিব তাৰপিছত ইয়াতে আপোনালোকক যিটো এড্ৰেছ দেখুৱা হ'ল সেইটো এড্ৰেছত আপোনালোকে